অপবিত্ৰ টকা ঘটাৰ আহিলালৈ পৰিণত কৰিছিল গ্যাং অফ 14ৰ প্ৰতিগৰাকী সদস্যই। সহজ উপায়েৰে ধন ঘটাৰ বাবে এই গ্যাংটোৱে বহুলোকক কৰি গৈছিল ব্লেকমেইলিং। এইবাৰ পোহৰলৈ আহিল ৰুমি নায়কৰ আন এক কাণ্ড। মই টোটেলি এখন লিগেলি এখন দোকান চলাই আছো, মোৰ তাত লাইচেন্সৰ পৰা আদিলে গোটেইখিনি ক্লিয়াৰেন্স আছে। গ্যাং অফ 14ে কেনেদৰে জাল মেলিছিল টকা ঘটিবলৈ? তেওঁলোকে জোৰ পূৰ্বক মানে ডুবি ধামকি দি ইয়াত দেখা পাইছে, কোনো লৰা মানুহ নাই, মানে বহুত অত্যাচাৰ কৰিছে তেওঁলোকে। একাংশ সংগঠনৰ নেতাৰ লগ লাগি ব্লেকমেইল কৰিছিল বহু লোকক। প্ৰথমবাৰ ফোন আহিলে, প্ৰথমবাৰ মোৰ ৰিচিভ কৰা নহ'ল। নেক্সট বাৰ আকৌ তেওঁলোকে ফোন কৰিলে, ফোন কৰি তেওঁলোকে মোক মানে কথা পাতিলে যে তোমালোকৰ বাইক হেৰি ডিলাৰৰ সন্মুখত বহুত বাইক ৰখা আছে, তো তাৰে এগেইনষ্টত আমি এটা ভিডিঅ' বনাইছোঁ, তো তোমালোকৰ লগত অকণমান কথা আছিলে। পোহৰলৈ আহিছে ৰুমি নায়কৰ আন এক ধন দাবীৰ ভিডিঅ'। আপুনি সহজভাৱে ধন খটাৰ বাবে মহানগৰী অলিয়ে গলিয়ে জাল পেলাইছিল গ্যাং অফ 14ে। আৰু আপুনি আগতে যে 3000 টকা লৈ গৈছিলে বাইদেউজনী কৈছে, ক'ৰ পৰা লৈ গৈছিলে? কোনটো? এই বাইদেউজনীয়ে কৈছিলে এই গ্যাং অফ 14ক নেতৃত্ব দিছিল চানমাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা ৰুমি নায়কে। এইবাৰ পুনৰ পোহৰলৈ আহিছে ৰুমি নায়কৰ ধন দাবীৰ আন এক চাঞ্চল্যকৰ ভিডিঅ'। চাওক উজান বজাৰৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত কেনেদৰে ধন দাবী কৰিছিল ৰুমিয়ে। লগত আছিল কোনো এটা অজ্ঞাত সংগঠনৰ নেত্ৰী। উজান বজাৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনত DSLR কেমেৰা ঘূৰাই দাবী কৰিছিল 20,000 টকা। এনেদৰেই মহানগৰীৰ ভিন্ন স্থানত বাতৰি কৰাৰ নামত দাবী কৰি আদায় কৰিছিল বহু টকা। আনহাতে স্পাকাণ্ডত জড়িত অন্য 13 অভিযুক্তৰ এজনকো গ্ৰেপ্তাৰ কৰিব পৰা নাই চানমাৰী আৰক্ষীয়ে। কেৱল মাত্ৰ পলাতক বুলি কৈয়ে দায়িত্ব সামৰিছে বিয়াগু মহানগৰ আৰক্ষীয়ে। সকলো তথ্য প্ৰমাণ আৰক্ষীৰ হাতত থকাৰ পাছতো এইসকল অভিযুক্তৰ বিৰুদ্ধে ব্যৱস্থা নোলোৱা কাৰ্যই সকলোকে ভবাই তুলিছে। বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।